নমস্কার এই মুহূর্তে লৈছো এটা গুরুত্বপূর্ণ বাতৰি আপোনালোকৰ যদি এই ফোনটো আপোনালোকৰ এই ফোনটো হঠাৎ যদি ইমার্জেন্সি এলার্ট আহিছে ইমার্জেন্সি এলার্ট বুলি আপোনাৰ ফোনটো হঠাৎ যদি বাজি উঠিছে তেতিয়া হলে আপোনালোকে আতংকিত নহব আপোনালোকে ভয় নাখাব কাৰণ ৰাষ্ট্ৰীয় দুর্যোগ ব্যৱস্থাপনা কৰ্তৃপক্ষই প্ৰেৰণ কৰিছে সেই বাৰ্তা আৰু ভাৰত চৰকাৰৰ দূৰসংযোগ বিভাগৰ দ্বাৰা নমুনা পৰীক্ষা কৰা হৈছে আৰু তাৰ দ্বাৰাই এই ধৰণৰ বাৰ্তা পঠোৱা হৈছে কাৰণ আমাৰ যি ফোন মোৰ ফোনটো বাজি উঠিছিলে হঠাৎ আৰু আপোনালোকৰ ফোনটো হয়তো বাজি উঠিছে হয়তো আৰু পুনৰবাৰ এই ফোনটো হয়তো কাৰোবাৰ আৰু বাজিছে হয়তো আৰু কাৰোবাৰ তিনিবাৰকৈ বাজিছে গতিকে এই ক্ষেত্ৰত আপোনালোকে ভয় নাখাব এই ক্ষেত্ৰত আপোনালোকে আতংকিত নহ'ব কাৰণ এইটো ৰাষ্ট্ৰীয় দুৰ্যোগ ব্যৱস্থাপনা ৰাষ্ট্ৰীয় দুৰ্যোগ ব্যৱস্থাপনা কৰ্তৃপক্ষই প্ৰেৰণ কৰিছে এই বাৰ্তা আৰু আমি পাইছোঁ যে বহুতৰে ফোন বাজি উঠিছে এই ক্ষেত্ৰত আৰু ভাৰত চৰকাৰৰ দূৰসংযোগ বিভাগৰ দ্বাৰা নমুনা পৰীক্ষাৰ বাৰ্তা প্ৰেৰণ কৰা হৈছে আৰু ৰাষ্ট্ৰীয় দুৰ্যোগ ব্যৱস্থাপনা কৰ্তৃপক্ষই প্ৰেৰণ কৰিছে এই বাৰ্তা আৰু জনসাধাৰণৰ সুৰক্ষা বৃদ্ধি কৰাৰ স্বাৰ্থত কৰা হৈছে এই পৰীক্ষণ এই যিটো টেষ্টিং কৰা হৈছে এই টেষ্টিংটো জনসাধাৰণৰ সুৰক্ষা বৃদ্ধি কৰাৰ স্বাৰ্থত কৰা হৈছে এই পৰীক্ষণ আৰু বিভিন্ন অঞ্চলত সময় সাপেক্ষে বিভিন্ন অঞ্চলত এই পৰীক্ষা কৰা হ'ব আৰু লগতে ক'ব জনাব ওলাইছোঁ যে ভূমিকম্প চুনামি আকস্মিক বানপানীৰ দৰে দুর্যোগত সরকারে প্রেরণ করব পারে এনে বার্তা হয়তো হঠাৎ যদি অনাগত সময় ভূমিকম্প সুনামি আকস্মিক বানপানীর দরে দুর্যোগ আহে তেতিয়াহলে সরকারে প্রেরণ করব পারে এনে বার্তা আর তেনে সময়তে আপনার ফোনটা আজি যে ধরনের বাজি উঠিছে ঠিক তেনে ধরনেরই বাজি উঠিব পারে সেই ক্ষেত্রে আপনাদের শঙ্কিত নহব আপনাদেরকে এই কথাটা জানি থাক যে রাষ্ট্রীয় দুর্যোগ ব্যবস্থাপনা কর্তৃপক্ষই এয়া প্রেরণ করেছে বার্তা আর একটা টেস্টিং চলাইছে এই টেস্টিং চলাইছে যাতে যিখিনি সময় দুর্যোগ অনাগত সময় আহে যদি দুর্যোগ অহার সম্ভাবনা থাকে তেতিয়াহলে এই এলার্টটো সকলোরে ফোনত বাজি উঠিব আর এনে ধরনের এক আগজাননির যে এক এলার্ট বাজি উঠিছে এই এলার্টের কারণে আপনি শঙ্কিত নহব পুনৰবাৰ জনাইছোঁ ভূমিকম্প সুনামি আকস্মিক বানপানীৰ দৰে দুৰ্যোগত চৰকাৰে প্ৰেৰণ কৰিব এনে বাৰ্তা ৰাষ্ট্ৰীয় দুৰ্যোগ ব্যৱস্থাপনা কৰ্তৃপক্ষই প্ৰেৰণ কৰিছে বাৰ্তা ভাৰত চৰকাৰৰ দূৰসংযোগ বিভাগৰ দ্বাৰা নমুনা পৰীক্ষাৰ বাৰ্তা প্ৰেৰণ কৰা হৈছে ৰাষ্ট্ৰীয় দুৰ্যোগ ব্যৱস্থাপনা কৰ্তৃপক্ষই প্ৰেৰণ কৰিছে এই বাৰ্তা জনসাধাৰণৰ সুৰক্ষা বৃদ্ধি কৰাৰ স্বাৰ্থত কৰা হৈছে এই পৰীক্ষণ আৰু বিভিন্ন অঞ্চলত সময়ে সময়ে সম্পন্ন কৰা হ'ব এনে পৰীক্ষা গতিকে আপোনালোকে যিসকলৰ মোবাইল ফোনত হঠাৎ বাজি উঠিছে প্ৰত্যেকৰে বাজি উঠিছে গতিকে বাজি উঠা যি এই এলাৰ্ট টিউন যি এলাৰ্ট সতৰ্কবাণী এই মেছেজটো বাজি উঠিছে গতিকে ইয়াৰ ক্ষেত্ৰত আপোনালোকে আতংকিত নহ'ব ভয় নাখাব হয়তো কাৰোবাৰ এবাৰ হয়তো কাৰোবাৰ দুবাৰ হয়তো কাৰোবাৰ তিনিবাৰকৈ বাজি উঠিছে কিন্তু এই এলাৰ্ট বাজিছে এই এলাৰ্ট ভাৰত চৰকাৰৰ দূৰসংযোগ বিভাগৰ দ্বাৰা নমুনা পৰীক্ষাৰ বাৰ্তা প্ৰেৰণ কৰা হৈছে কাৰণ অনাগত সময়ত যি ভূমিকম্প হওক সুনামি হওক আকস্মিক দুর্ঘটনা হওক বা আকস্মিক বানপানীর দরে দুর্যোগত সরকারে প্রেরণ করব পারে এনে বার্তা গতিকে অনাগত সময়ত আপনাদের সতর্ক থাকক অনাগত সময়ত এনে ধরনের যি আকস্মিক যি বানপানী বা আকস্মিক যদি ভূমিকম্প বা সুনামির কিবা দুর্যোগের যি বার্তা সেই বার্তা সরকারে এনেদরে প্রেরণ করব পারে।